ইতিমধ্যে অসম চুক্তিৰ যি ঊনচল্লিছ বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে আৰু চল্লিছ বছৰত ভৰি দিছে মোৰ সতীৰ্থই ইতিমধ্যে দেখুৱাইছে পৰিৱেশ মই বৰ্তমান লতাশীল খেলৰ পৰা তাত উপস্থিত আছোঁ গুৱাহাটী সদৌ অসম গুৱাহাটী ছাত্ৰ সন্থাৰ যি প্ৰচেষ্টা প্ৰচেষ্টাৰ ফলত আজি যি শ্বহীদ আছিল যি আঠশ পঁচপন্নগৰাকী শ্বহীদ আছিল আৰু পাঁচগৰাকী যি কা আন্দোলনতে মৃত্যু হৈছিলো সৰ্বমুঠ আঠশ ষাঠিগৰাকী শ্বহীদক লৈ শ্ৰদ্ধাঞ্জলি জনাই আঠশ ষাঠিটা বন্তি আঠশ ষাঠিগোষ্ঠী বন্তি ইতিমধ্যে তেওঁলোকে প্ৰজ্বলন কৰিছে আৰু মই ইতিমধ্যে পৰিৱেশ দেখুৱাই আছোঁ পৰিৱেশ উপস্থিত আছে আচুৰ যি মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য উপস্থিত আছে সভাপতি উৎপল শৰ্মা উপস্থিত আছে সম্পাদক শংকৰজ্যোতি বৰুৱা উপস্থিত আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু যি এই অসম চুক্তি যি ঊনচল্লিছ বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে আৰু চল্লিছ বছৰত ভৰি দিছে তাৰ সমান্তৰালকৈ দেখা পোৱা গৈছে যে সদৌ অসম ছাত্ৰ সৈতে এনেদৰে অনুষ্ঠান আয়োজন কৰিছে তাতে আমি আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু অসম চুক্তিয়ে যি চল্লিছ বছৰ ঊনচল্লিছ বছৰ অতিক্ৰম কৰি আজি চল্লিছ বছৰত ভৰি দিছে এক অনুষ্ঠান আপোনালোকে উদযাপন কৰিছে আপোনালোকে আঠশ ষাঠি গছি বন্তিয়াত প্ৰজলন কৰিব কেনেকুৱা ধৰণৰ আৰু কি অসম চুক্তিয়ে আজি ঊনচল্লিছ বছৰ পাৰ কৰি চল্লিছ বছৰত ভৰি দিলে আৰু আজিৰ এই দিনটোত সদৌ অসম ছাত্ৰ সন্থাই সমগ্ৰ অসমৰ প্ৰতিখন জিলা সদৰত আৰু প্ৰতিখন আঞ্চলিকত আমি বন্তি প্ৰজ্বলন কৰি অসম আন্দোলনৰ শ্বহীদসকলক স্মৰণ কৰিছোঁ আৰু মূল কথাটো হৈছে যে এটা জাতিয়ে আঠশ ষাঠিগৰাকীয়ে প্ৰাণ হেৰুৱালে অজস্ৰজন নিৰ্যাতিত হ'ল আমাৰ আই মাতৃসকল ধৰ্ষিতা হ'ল গুলিবিদ্ধ হ'ল তাৰপিছত এখন চুক্তি বুজাবুজিৰ চুক্তি এটা ভিত্তি বৰ্ষ ঊনৈছশ এসত্তৰ চন যিখিনি সময়ত সমগ্ৰ ভাৰতবৰ্ষত বিদেশী বিতৰণৰ ভিত্তিবৰ্ষ ঊনৈছশ আঠচল্লিছ অসমত আমি অসম চুক্তিৰ জৰিয়তে ঊনৈছশ এসত্তৰলৈকে সকলোকে আঁকোৱালি লৈছোঁ তাৰপিছত এতিয়া আকৌ কা জাপি দি অসম চুক্তিৰ ভিত্তিবৰ্ষটোক নস্বাদ কৰি আৰু তিয়াল্লিছ বছৰৰ কাৰণে সময়সীমা বৃদ্ধি কৰিব বিচাৰিছে গতিকে এই কথা কোনো কাৰণত গ্ৰহণযোগ্য নহয় আজিৰ এই দিনটোত আমি সদৌ অসম ছাত্ৰ সন্থাই অসম আন্দোলনৰ জাতীয় শ্বহীদসকলক স্মৰণ কৰি পুনৰবাৰ সংকল্প লৈছোঁ যেতিয়ালৈকে অসম চুক্তিৰ প্ৰতিটো দফা আখৰে আখৰে ৰূপায়ণ নহয় তেতিয়ালৈকে আমাৰ সংগ্ৰাম অব্যাহত থাকিব আৰু কা জাপি দি অসম চুক্তিক নস্বাত কৰিছে গতিকে কাৰ বিৰুদ্ধেও ৰাজপথৰ সংগ্ৰাম আৰু আদালতৰ সংগ্ৰাম সমানে অব্যাহত থাকিব আজিৰ দিনটোত যদি লক্ষ্য কৰে এগৰাকী বিদেশীয়ে আজি ভাৰতীয় তেওঁ নাগৰিকত্ব লাভ কৰিছে দাস নামৰ এগৰাকী ব্যক্তিয়ে তেওঁ মুখ্যমন্ত্ৰীয়েও তাৰ প্ৰত্যুত্তৰ দিছে সদৌ অসম ছাত্ৰ সন্থাক তেওঁ টাৰ্গেট কৰিছে কি ক'ব বিচাৰিব নহয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী হিচাপে জাতীয় শ্বহীদক অপমান কৰি যি বক্তব্য ৰাখিছে তাৰ কাৰণে তেওঁ গৰিহণা দিছোঁ ধিক্কাৰ দিছোঁ তেখেতে কৈছে তেওঁ জাতীয় শ্বহীদৰ দিনটোক প্ৰবঞ্চনা দিৱস হিচাপে পালন কৰিব তেওঁৰ পৰা আমি সেইটোৱে আশা কৰোঁ কাৰণ সেই দিনটোতে তেওঁ অসমীয়া জাতিটোক প্ৰবঞ্চনা কৰিছিলে জাতি মাটি ভেটি ৰক্ষা কৰাৰ কথা কোৱা অসম চৰকাৰখনে সেই দিনটোত কা জাপি দি জাতিটোক বিত্ৰে কৰিছিলে প্ৰতাৰণা কৰিছিলে আৰু প্ৰবঞ্চকে সেইকাৰণে প্ৰবঞ্চনা দিৱস পালন কৰিছে আৰু তেওঁ হৈছে অসমত প্ৰবঞ্চনাৰ ব্ৰেণ্ড এম্বেচেডৰ তেওঁ ছাত্ৰ সন্থাক আক্ৰমণ কৰি লাভ নাই তেওঁ প্ৰবঞ্চনা দিৱস আৰু বহুদিনত উদযাপন কৰিব পাৰে তেখেতে যিদিনাখন মন্ত্ৰী হিচাপে নিজৰ দায়িত্বভাৰ পালন নকৰাৰ সলনি বিসম্বাদ সৃষ্টি কৰি তৰুণ গগৈৰ বিৰুদ্ধে যুঁজ দিবলৈ আৰম্ভ কৰিছিলে তৰুণ গগৈ প্ৰতাৰণা কৰিছিলে সেইদিনাও তেওঁ সেই দিনটো প্ৰবঞ্চনা দিৱস পালন কৰিব পাৰে তেওঁ যিদিনাখন বিজেপি কংগ্ৰেছ ত্যাগ কৰি বিজেপি লৈ আহিছিলে সেইদিনাখনো তেওঁ প্ৰ প্ৰবঞ্চনা দিৱস পালন কৰিব পাৰে আচলতে তেখেতে নিজৰ জন্মদিনটোৱে প্ৰবঞ্চনা দিৱস হিচাপে পালন কৰিব পাৰে তাত আমাৰ এপত্তি একো নাই কিন্তু শ্বহীদৰ মৃত্যুৰ দিনটো অসম উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে আমি শ্বহীদ দিৱস হিচাপে পালন কৰিম আৰু এই মুখ্যমন্ত্ৰীগৰাকীয়ে যি কথা কৈছে অত্যন্ত নিকৃষ্ট কথা কৈছে আচলতে তেওঁ লাজ পোৱা উচিত নিৰ্লজ্জ বক্তব্য তেখেতে ৰাখিছে কাৰণ তেওঁ কৈ আছে যে আন্দোলন এটা পৰিকল্পনা বিহীনভাৱে চলি আছিলে তেওঁৱেই গৌৰৱবোধ কৰি কথা কয় যে তেওঁ অসম আন্দোলনৰ অংশ আছিলে পৰিকল্পনা নোহোৱা আন্দোলন এটাত কোনো পৰিকল্পনা নোহোৱাকৈ তেতিয়াহ'লে তেখেতে কাক সন্তুষ্ট কৰিবলৈ দৌৰি আছিলে তেওঁতো কয় মই পঞ্চম শ্ৰেণীৰ ষষ্ঠ শ্ৰেণীত অসম আন্দোলন কৰিছিলোঁ কোনো পৰিকল্পনা নোহোৱাকৈ নিজৰ কোনো চিন্তা নোহোৱাকৈ নিজৰ মস্তিষ্ক খৰচ নকৰাকৈ গৈছিল নেকি আন্দোলন কৰিবলৈ তাৰ উত্তৰ তেওঁ দিয়ক পৰিকল্পনা আছিলে কাৰণে অসম চুক্তি আছে অসম চুক্তিত সাংবিধানিক ৰক্ষা কবচৰ কথা আছে তাৰ জৰিয়তে বিদেশী বিতৰণৰ স্পষ্ট পৰিকল্পনা দিয়া আছে পৰিকল্পনা কাৰ্যকৰী কেতিয়া কৰিব সেই প্ৰশ্নটো তেওঁ উত্তৰ দিয়ক অসম চুক্তি ৰূপায়ণৰ আটাইতকৈ দীঘলীয়া সময় তেওঁ মন্ত্ৰী হিচাপে আছিলে সেইখিনি সময়ত তেওঁ অসম চুক্তি ৰূপায়ণ কৰিবলৈ কি ব্যৱস্থা নললে সীমা চিল কৰিলে নেকি ছয় নং দফাৰ জৰিয়তে প্ৰতিবেদন দি সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰিলে নেকি নাই কৰা বিদেশী বিতৰণ কৰিলে নেকি নাই কৰা এতিয়া তেওঁ কৈ আছে যে বৰপেটা ধুবুৰীত জনগাঁথনি পৰিৱৰ্তন হৈছে তেওঁ এতিয়া কৈ আছে অসমৰ মানুহে অসম আন্দোলনৰ সময়ৰ পৰা কৈ আছে তেওঁতো দীঘলীয়া সময় অসমত স্বাস্থ্যমন্ত্ৰীও আছিলে জনসংখ্যা নিয়ন্ত্ৰণৰ কাৰণে তেওঁ কি ব্যৱস্থা ল'লে এই কথাবোৰ তেওঁ ৰাজহুৱা কৰক শ্বহীদৰ মৃত্যুৰ দিনটো প্ৰবঞ্চনা দিৱস পালন কৰিম বুলি ভাবিব পৰা মানুহজনৰ মানসিকতা কি হ'ব পাৰে অসমৰ ৰাইজে সেই কথাটো চিন্তা কৰক তেওঁ প্ৰবঞ্চনা দিৱস পাতক আমি তেওঁৰ পৰা সেইটোৱে আশা কৰোঁ তেওঁ অসমত প্ৰবঞ্চনাৰ ব্ৰেণ্ড এম্বেচেডৰ আছোৱে অসমৰ ৰাইজে আমি শ্বহীদ দিৱসে পালন কৰিম আক্ৰমণ কৰা দেখিবলৈ পোৱা যায় সকলো কথা আচুক সাঙৰি অনা কেনেকুৱা আচুৰ প্ৰতিটো প্ৰত্যাহ্বান আছে যিমান বেছি আক্ৰমণ কৰিব আমাৰ সংগ্ৰামী দৃঢ়তা সিমান বেছি বাঢ়ি যাব সেই কথাটো আমি ভাল পাওঁ যে অসম চুক্তি ঊনচল্লিছ বছৰ সম্পূৰ্ণ বৈছে আমি সেই অনুষ্ঠানৰ পৰা অসম নৰ্থ ইষ্টৰ বিলাক দেখুৱাই আছো আৰু দৰ্শক অসমত আন্দোলনৰ যি আঠশ ষাঠি গৰাকী শ্বহীদ আছিল সেই শ্বহীদসকলক এনেদৰে তেওঁলোকে শ্ৰদ্ধাঞ্জলি জনোৱা দেখা পোৱা হৈছে